সম্প্ৰীতিৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে লাহৰী ঘাটবাসীয়ে। যি সময়ত হিন্দু মুছলমানৰ ৰাজনীতিৰে ৰাজ্য উত্তাল, সেই সময়ত লাহৰী ঘাটৰ কদমতলাত হিন্দু মুছলমানে একত্ৰিতভাৱে আয়োজন কৰিছে ধৰ্মীয় সভাৰ। মুছলমানসকলৰ পবিত্ৰ ধৰ্মীয় সভাত হিন্দু লোকসকলে অংশগ্ৰহণ কৰি ভাতৃত্ববোধৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। সভাত উপস্থিত থাকি এগৰাকী হিন্দু লোকে সংবাদ মাধ্যমৰ আগত এনেদৰে মন্তব্য কৰে। আমাৰ এই বগলীপাৰা পথাৰত এখন সমন্বয় সভা আয়োজন কৰা হৈছে। এই সভাখনৰ কাম চলি আছে। আমাৰ মুফতি চাহাবে ইতিমধ্যে বক্তব্য ৰাখি আছে, যাক ইছলাম ভাষাত কোৱা হয় জলছা বুলি কোৱা হয়, বিৰাট ধৰ্মসভা। এই বিৰাট ধৰ্মসভাত আজি আমি সহযোগ কৰিছোঁ, আমি অনুভৱ কৰিছোঁ, স্তৰে স্তৰে অনুভৱ কৰিছোঁ যে ইয়াত সমন্বয়ৰ ক্ষেত্ৰ, এইখন মানৱতাৰ ক্ষেত্ৰ। এই সমন্বয়ৰ ক্ষেত্ৰ আৰু মানৱতাৰ ক্ষেত্ৰত আমি মানুহৰ প্ৰতি থকা যিটো আস্থা, মৰম, এই মৰম বিচাৰি পাম। আমাৰ মাজত কোনো ধৰণৰ জাতি তথা কোনো সম্প্ৰদায়ৰ বিভাজন থাকিব নালাগে যে এই কথাটো প্ৰতিপন্ন কৰিবৰ কাৰণে আজি আমি ইয়াত উপস্থিত হৈছোঁ। আৰু ইয়াৰ মাজতেই আমি ভগৱান তথা আল্লাহক বিচাৰি পাম, আল্লাহ ক'ত আছে তেওঁৰ স্থিতি অনুভৱ কৰিব পাৰিম। আৰু সকলোৰে মাজত আমাৰ এটা ভাতৃত্ব গঢ় হ'ব। ইয়াত কোনো জাতিৰ কথা আহি নপৰে, ইয়াত কোনো বিশেষ ধৰ্মৰ কথা আহি নপৰে। আমি সকলো মানুহ, মানৱ গোষ্ঠীক আমি সমানে আদৰ কৰিবৰ কাৰণে আজি আমি পণ কৰিম। আৰু ইয়াতে আমি আল্লাহৰ অস্তিত্ব অনুভৱ কৰিব পাৰিম। ইয়া আমাৰ সমন্বয় ক্ষেত্ৰ। লাহৰী ঘাটৰ পৰা আব্দুৰ ৰফিক আনচাৰী, ৰিপৰ্ট নিউজ নেক্সট।